লৈ আহিছোঁ আপোনালোকৰ মাজলৈ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে যে গংগাৰ পানীৰে যি মানুহ পাপ মোচন কৰে সেই গংগা আজি অসহায়। তো গংগাৰ পানীৰে পাপ মোচন কৰা সেই বিশ্বাস আজিও আমি কঢ়িয়াই লৈ ফুৰিছোঁ যে ভয়ংকৰ ৰূপ ধৰা কৰুণাই গংগাৰ তীৰত দেখুৱাইছে ইয়াৰ ভয়াৱহ নতুন ৰূপ। কৰুণাৰ দ্বিতীয় ঢৌৰ সেই বাস্তৱক কেনে অস্বীকাৰ কৰিব পাৰে যে কোভিড নিয়ন্ত্ৰণৰ সকলো পদক্ষেপ গংগাৰ পাৰেৰে আজি উদঙাই দিছে। এতিয়া গংগা পাৰত কেৱল মৃতদেহ সমদল। উত্তৰ প্ৰদেশৰ 27খন জিলাৰ মাজেৰে পাৰ হৈ যোৱা এই পবিত্ৰ নদীৰ দুয়োপাৰেৰে মৃতদেহ লানিৰ আলোকচিত্ৰ দেখি বহুতে কয় এয়া চুনামিৰ পাছৰ ছবি, যে মানৱ সভ্যতাৰ চূড়ান্ত শৃংখলনৰ দৃশ্য ইয়াতকৈ আৰু কি হ'ব পাৰে। সেই দৃশ্য ভাইৰাছৰ হতৰাই মানুহক কি স্তৰলৈ লৈ গৈছে তাৰ প্ৰতিছবি দেখাৰ পাছত মুখত এয়া এটাই শব্দ ওলাই যে হাই এয়া কি। যে গংগাৰ ত্ৰিবেদী সংগমৰ ঘাটত মানুহৰ মংহ কাউৰী কুকুৰে খাইছে মৃত্যুৰ দেহ গলা আৰু পচাৰ দুৰ্গন্ধই চৌপাশ প্ৰদৰ্শিত কৰি তুলিছে। যে গংগাৰ তীৰত ওলোৱা এই মৃতদেহবোৰ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ বুলি নিশ্চিত কৰা হৈছে। এয়া এক অৰ্থত অসহায় মানুহৰ বাস্তৱৰ প্ৰতিফলন। মৃত্যু লোকৰ সংখ্যা এনেদৰে বাঢ়িছে যে সেইবোৰ অন্ত প্ৰক্ৰিয়া কৰিবলৈ অভাৱ অন্তঃগাঁথনিৰ গংগাৰ পবিত্ৰ পানীত এতিয়া কৰোণাত আক্ৰান্ত মৃতদেহৰ দীঘল নালি। যে নদীখনৰ পাৰৰ ভূমিবালিত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে এই সাংসাৰিক মৃতদেহ মানুহ স্তম্ভ হৈ পৰিছে। যে প্ৰবল বতাহ আৰু বৰষুণৰ ফলত ওপৰৰ বালি ভাগ আঁতৰি যোৱা সেই মৃতদেহবোৰ মানুহৰ চকুত পৰিছে। যে উপায়ুক্ত মৃতদেহবোৰ কুকুৰ আৰু চৰাই চিৰিকটিৰ খাদ্য হিচাপে হৈ পৰিছে। কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা কিমান বেছি হ'লে এনে পৰিস্থিতি হ'ব পাৰে মৃতদেহ সৎকাৰ কৰিবলৈ প্ৰশাসনৰ ওচৰত নাই ব্যৱস্থা, একেদৰে আত্মীয়ৰ হাতত নাই কোনো ধন। সেয়েহে কৰোণাৰ মৃত্যু এই লোকসকলৰ মৃতদেহ এনেদৰে বালিত পুতি বা নদীত উটুৱাই দিয়া হৈছে। এই নদীৰ তীৰৰ সমীপত বাস কৰা লোকসকলে বিশ্বাস কৰে মৃতদেহসমূহ তেওঁলোকে গংগাৰ পাৰত অন্তক্ৰিয়া কৰিলে তেওঁলোকৰ আত্মাৰ সদগতি হয়। আৰু 2 নম্বৰ খবৰটো হৈছে যে 21 মে'ৰ পৰা অসম বিধানসভাৰ অধিৱেশন 21 মে'ৰ পৰা অসম বিধানসভাৰ অধিৱেশন কৰোণাই সৃষ্ট পৰিৱেশৰ মাজতেই হ'ব। এই অধিৱেশন প্ৰথম দিনাই নৱনিৰ্বাচিত 126 বিধায়ক ল'ব শপত। এই অধিৱেশনত নিৰ্বাচিত কৰা হ'ব বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষ। তৃতীয় দিনাই ৰাজ্যপালৰ ভাষণৰ ওপৰত হ'ব আলোচনা। আৰু 3 নম্বৰ খবৰটোৱেই হৈছে যে কোভিডক নাশ কৰিবলৈ RSSৰ উদ্গতত লাখ লাখ লোকে পাঠ কৰিব হনুমান চালিচা। যে কৰোণা ভাইৰাছক নাশ কৰিবলৈ RSSয়ে ধৰি কেইবাটাও হিন্দু সংগঠন এইবাৰ হনুমান চালিচা পাঠ কৰিব। যে উত্তৰ প্ৰদেশৰ উত্তৰ অঞ্চলৰ 26খন জিলাৰে গঠিত কাশী প্ৰান্তত মঙলবাৰে এই পাঠ অনুষ্ঠান আয়োজিত হ'ব। দিনটোত 11 বাৰকৈ হনুমান চালিচা পাঠ কৰা হ'ব। প্ৰত্যেকবাৰ হনুমান চালিচা পাঠ কৰাৰ আৰম্ভণি আৰু শেষত শ্ৰীৰাম জয়ৰাম জয়ৰাম চিঞৰা হ'ব। সেই উপলক্ষে অগণন সন্ন্যাসী সাধু আৰু RSSৰ স্বেচ্ছাসেৱক আৰু লাখ লাখ হিন্দু ধৰ্মাৱলী লোক সমবেত হ'ব। RSSৰ প্ৰচাৰ প্ৰমুখ মুৰাৰ জি ত্ৰিপাঠীয়ে জনোৱা মতে যে মঙলবাৰে পুৱা 8 বজাৰ পৰা
পাঠ অনুষ্ঠান আৰম্ভ হ'ব। তেওঁ জনমতে সাধু সন্ন্যাসীসকলৰ উপৰিও তাত উদ্গতিপতি সামাজিক কৰ্মীকে ধৰি বিভিন্ন ক্ষেত্ৰৰ কেইবাজনো গণ্য মান্য ব্যক্তিয়ে অংশগ্ৰহণ কৰিব। আৰ এছ এছে বিশ্বাস কৰে যে হনুমান চালিচাই কৰোণা ভাইৰাছক প্ৰতিহত কৰিব পাৰিব। জপ্ৰয়োগ পাঠ্যধীশৰ যোগ গুৰু স্বামী বাসুদেৱ নন্দ সৰস্বতী অখিল ভাৰতীয় অখৰা পৰিষদৰ সভাপতি নৰেন্দ্ৰ গিৰিকে ধৰি কেইবাজনো গুৰু ধৰ্মগুৰুৱে অনুষ্ঠানটোক সমৰ্থন জনাইছে। যে ৰাজ্যখনৰ প্ৰয়োগৰাজ বানাৰসী মিৰ্জাপুৰ জৌনপুৰ গাজীপুৰ চুলতানপুৰ অমেথিকে ধৰি কেইবাখনো জিলাৰ হিন্দু ধৰ্মাৱলম্বী লোকে অনুষ্ঠানত ভাগ ল'ব। আৰ এছ এছে অনুষ্ঠানটো ইউটিউবতো উপলব্ধ কৰিব। আৰু চাৰি নম্বৰ খবৰটো হৈছে যে দেশত নাই হাস্পাতাল, নিমগাছৰ তলত গোহালিতে ক'ভিড কেয়াৰ চেণ্টাৰ পাতিলে গোহাঁই। তো দেশৰ সংহাৰী ৰূপ ধাৰণ কৰিছে ক'ভিড। ক'ভিডৰ দ্বিতীয়টো ঢৌৱে প্ৰতিদিনে দেশত লাখ লাখ লোকক ক'ভিড আক্ৰান্ত হোৱাৰ বিপৰীতে চিকিৎসালয়ত বিচনা আৰু অক্সিজেনৰ অভাৱত হাজাৰ হাজাৰ ক'ভিড ৰোগীৰ মৃত্যু হৈছে। এনে এক ক'ভিড পৰিস্থিতিৰ মাজতে এখন গাঁৱৰ এক গোহাঁই গছৰ তলত গৰু গোহালিত স্থানীয় ক'ভিড চেণ্টাৰ স্থাপন কৰাৰ বাতৰি আহিছে। যে দেশৰ ৰাজধানীৰ পৰা মাত্ৰ 90 মিনিট দূৰত্ব উত্তৰ প্ৰদেশৰ মেউলা গোপালগড়ৰ অঞ্চলত চিকিৎসালয় আৰু বিচনাৰ অভাৱৰ বাবে স্থানীয় লোকে ক'ভিড কেয়াৰ চেণ্টাৰ নিৰ্মাণ কৰিবলৈ বাধ্য হৈছে। যে মুকলি আকাশৰ তলতে স্থাপন কৰা উক্ত ক'ভিড চেণ্টাৰত গ্লুক'জসহ অন্যান্য ঔষধ পাতি যোগান ধৰা হৈছে। যে স্থানীয় লোকে প্ৰকাশ কৰা অনুসৰি নিম গছৰ তলত তেওঁলোকে এই চেণ্টাৰ প্ৰতিষ্ঠা কৰাৰ মূলতে হ'ল নিম গছৰ তলত অক্সিজেন পৰিমাণ অধিক পোৱা যায়। যেতিয়া মানুহে উশাহ লওঁতে কষ্ট অনুভৱ কৰে তেতিয়া তেওঁলোকে নিম গছ এজোপাৰ তললৈ আহি অক্সিজেনৰ পৰিমাণ বৃদ্ধি কৰি লয়। যে 74 বছৰীয়া সঞ্জয় সিং নামৰ লোকজনে কয় যে স্তম্ভ যে সঞ্জয় সিঙৰ পিতৃৰ দুদিনৰ পূৰ্বে মৃত্যু হৈছে। তেওঁৰ পিতৃয়ে জ্বৰত ভুগিছিল আৰু উক্ত গছজোপাৰ তলত কেইবাদিন অক্সিজেনৰ পৰা বৃদ্ধি কৰাৰ পিছতে দুদিনৰ পূৰ্বে মৃত্যু ঘটে। সিঙৰ মতে তেওঁৰ পিতৃক ক'ভিড চেণ্টাৰ কৰা হোৱা নাছিল। যে বৃহত্তৰ গাঁওখনতে ক'ভিড টেষ্টৰ কোনো ব্যৱস্থাও কৰা হোৱা নাছিল বুলি অভিযোগ তুলিছে স্থানীয় ৰাইজে। যে গাঁওখনত চিকিৎসাৰ কোনো সুবিধা নথকাৰ বাবেই গোহাঁই গছৰ তলত ক'ভিড চেণ্টাৰ স্থাপন কৰিবলৈ বাধ্য হোৱা বুলি দাবী কৰি স্থানীয় লোকে মানুহৰ মৃত্যু ঘটিও তেওঁলোকক চাবলৈ কোনো মানুহ নাই বুলি মন্তব্য কৰিছে। যে এই ছবিখনে যোগী আদিত্যনাথৰ শাসিত ৰাজ্য উত্তৰ প্ৰদেশত ক'ভিড টেষ্ট আৰু চিকিৎসাই যে সাধাৰণ লোকক স্পৰ্শ কৰা নাই সেই কথাকে প্ৰতীয়মান কৰিছে।